হাই ফ্ৰেণ্ডছ, আজি ৰাতিপুৱাৰ লঘুৰ আহাৰটো আছিলে ইডলি আৰু বাদাম চাটনি। ইডলি আৰু বাদাম চাটনিৰ সৈতে আজি লঘুৰ আহাৰটো আমি বাদাম প্ৰায় ফ্ৰাই কৰি থৈ দিছে। ইডলি হৈ আছে, চাওক আপোনালোকে। মই ৰাতিপুৱাৰ লঘু আহাৰটো ইডলি আৰু বাদাম চাটনিৰ সৈতে গ্ৰহণ কৰিছিলোঁ। যদি আগতেও এনেকুৱা ভিডিঅ' বনাইছিলোঁ মানে ইডলিৰ, আজি যদি ভিডিঅ'টো ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু